नमस्कार आपनालोक सकलोके मोर चेनेलर अन्य एटा नतुन भिडिओलै स्वागतम जनाइछो आरो आजिर भिडिओटुत मय आपनालोकक देखुआम किदरे मय घरते कम सामग्री व्यवहार करि बिरियानी बनाउ तने हले आहोक मय किदरे बिरियानी बनाउ साउ बिरियानी खिनि बनाउते मय कि व्यवहार करिछु इयाते उल्लेख करि दिसु প্রথমে এটা প্রেসার কুকার গরম করে তাত কেইচামুচমান সরিয়হর তেল গরম করে লৈছো তেলখিনি গরম হওয়ার পিছত মই ইয়াতে এতিয়া মিডিয়াম সাইজৰ পিঁয়াজ এটা সৰু সৰুকৈ কাটি ভাজি লম পিঁয়াজখিনি অকণমান ভজা হোৱাৰ পিছত ইয়াতে মই এতিয়া হালধি আৰু নিমখ দিছো यार लोगों अकेले कोटे में जीरा गुड़ी, मिट मसाला और रेड चिली पाउडर और लोपमान दी, गुटे खीने भाल रहे में होलाई लोम। ऐतिया मौ याते ऐता बिलाही होरो होरो कोई कटे दे दिसू। বিলাহীখিনি অকণমান ভজা হলে তাত মই এতিয়া যিখিনি মুরগির মাংস লৈছিলোঁ মুরগির মাংসখিনি আৰু আলু এটা দি গোটেইখিনি ভালদৰে ভাজি লম এইটো ষ্টেজত মই এতিয়া অকণমান আদা থেতেলিয়াই লৈ ইয়াতে এড কৰি দিছোঁ এতিয়া গোটেইখিনি অকণ সময় ভাজি লম মাংসৰ ৰংটো খুব ধুনীয়া হৈছে দেখিবলে আৰু এতিয়া মই ইয়াতে চাউল এড কৰি দিম ইয়াতে মই চাউল ঘৰত ভাত খোৱা চাউলেই ব্যৱহাৰ কৰিছো আপোনালোকে নিজৰ পছন্দ অনুসৰি চাউল দিব পাৰে গোটেইখিনি অলপ সময় ভাজি তাত মই এতিয়া একাপ পানী দিম পানী দিয়াৰ পিছত গোটেইখিনি ভালদৰে মিহলাই গেছৰ ফ্লেমটো লো কৰি এতিয়া প্ৰেছাৰ কুকাৰৰ ঢাকোনখন মাৰি একৰ পৰা দুটা হুইছেল অহালৈ ৰাখিম আৰু এয়া চাওক কম সময়ত কম বস্তু ব্যৱহাৰ কৰি বনোৱা বিৰিয়ানী খাব পৰা হৈ গ'ল ইয়াতে আপোনালোকে যদি বিচাৰে এচামুচ ঘিউ দিব পাৰে আৰু লগতে ড্ৰাই ফ্ৰুটছো এড কৰিব পাৰে সহজতে ঘৰত বনাই খাব পৰা বিৰিয়ানীৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে যিহেতু আপোনালোকে মোৰ চেনেলৰ ভিডিঅ' চাইছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড দিলে আপোনালোকে নটিফিকেশ্যন পায়